खत्म, बाय बाय, टाटा, गुड बाय, गया। हेलो बंधुसকল, वेलकम टू माय यूट्यूब चैनल। मैं एनके एंगलर आसाम। आज नाव लै पेला मारिबल आइछु। गतिके सकलो दर्शकले एटा अनुरोध, जी सकल दर्शके सबसक्राइब करा नाइ चैनल टू, तेनलोके साइ पेला गुछि जाय। अनुग्रह करि पेला चैनल टू सबसक्राइब करि दियक। मय अलप प्रेरणा पाम भिडिओ बनाबो कारणे। आपनलोके सपोर्ट करक मुक। आरो भिडिओ टू भाल लागिले लाइक मारिबो, आरो बेया लागिले डिसलाइक करि दिबो। आरो भिडिओ टू आरम्भनि पा शेषलके चाबो। गतिके नाव लै जाम। আজি কিমান মাছ পাওঁ তাকে চাওঁ, আপোনালোকক দেখাম মই, আপোনালোকে চাই থাকক ভিডিঅ'টো। मेरे प्रथम शिकार आज प्रथम शिकार तो आज जाता तो सोकाले हुए
লাগিছে ৰাতো ভাল চাইজে, ইমান বেয়া চাইজ নহয়। ন বহুত দিগদাৰ হয়। আকৌ এটা ধৰিলোঁ হয় ভিডিঅ'টো নহ'লে বহুত ওচৰতে পেলাইছিলোঁ মই, জাষ্ট পেলাইছিলোঁহে, মাৰিলেই। নাৱত বহুত কষ্ট হয়, চাইজ একেই, চাইজৰ লগত হেৰি নাই এতিয়া।
এটা লাগিলে ইমান ভাল নহয় চাইজ, তথাপি ঠিকেই আছে চাইজ। বহুত সময় যুঁজি যুঁজি লগাইছোঁ, আপোনালোকে দেখিছেতো। কিন্তু শ'ল মাছ আকৌ বেছি ওচৰলৈ গ'লে গুচি যায় নহয়, মানুহ চাত নহয়, মানুহ বুলি নহয় একচুৱেলি চৰাই চিৰিকটি আদি। ৱাও, মজা চৰ্চা কৰিলে, ওচৰতে ধৰিলো, ওচৰতে ধৰিলেতো, বহুত ওচৰতে ধৰিলো নাওখনৰ ওচৰতে। পানী পানী কৰি দিছো, খঙতে একে মোৰ ভেকুলি অৱস্থা নাইকিয়া কৰি দিছে।
এইটো ডাঙৰ আছে তিনিপোৱামান হৈ যাব এনেকুৱা চাইজৰ হৈ যাব তিনিপোৱা চাইজৰ হৈ যাব এইটো আজি ভাল চাইজৰ এটা লাগিছে এইটো দিছে এইটো এইটো দিছে তিনিপোৱা চাইজৰ হৈ যাব ও লাগি গেল ইমান ডাঙৰ নহয় ৰিলটো পানী লাগি গৈছে বেছি পানী লাগি থকা ভাল নহয় ৰিলত পানী লাগিলে গ্ৰীজবিলাক নাইকিয়া হৈ যায় আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে ভাল পাইছে তে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ জয় অসম।